আই হকি আজি ও মদ খুপা খাই আছে না কি হল থাকছেরে বেহুস হৈ গেল কি বেহুসে খানি মোর মনৰ মাজত দপ দপ কৈ জ্বলি থকা পছন্দ জুই কুড়া মই কেতিয়াও নুমাই যাবলৈ দিব নোৱাৰো আৰু মই সিহঁতক দেখুৱাই দিব বিচাৰো ময়ো বনৰ মাজত লুকাই থকা এটা হি ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত